লক্ষীমপুৰৰ বিধায়ক ৰূপে দুটা বছৰ সম্পন্ন কৰিলে মানৱ ডেকাই। 2021 চনৰ 2 মে'ত ঘোষণা কৰা ফলাফলতেই তেওঁ নিৰ্বাচিত হৈছিল বিধায়ক ৰূপে। কিন্তু এই দুটা বছৰত কিমান উন্নয়ন সাধিলে বিধায়ক মানৱ ডেকাই, বিধায়কগৰাকীৰ কাম কাজক লৈ কিমান সুখী সমষ্টিবাসী। মই মানৱ ডেকাৰ আজি দুবছৰ হ'ল, মই প্ৰথম দেখিছোঁ মানৱ ডেকাৰ কাম কৰাৰ এটা মানসিকতা আছে। আৰু মানৱ ডেকাই এবাৰ কৈছিলে এই ইলেকশ্যন কেম্পেইনৰ পিছতে যে মই এক্স MLA হৈ থাকিব নিবিচাৰোঁ। তাৰমানে তেওঁ মানে বাৰে বাৰে জিকিবলৈ মন আছে, আৰু জিকিবলৈ মন থকাৰ কাৰণে তেওঁ এটা, মই দেখিলোঁ এই দুবছৰত এটা আঁচনি তৈয়াৰ কৰিছে আৰু সেই আঁচনি মতে তেওঁ মানে কাম কৰা আৰম্ভ কৰিছে। আৰু ৰাস্তা পদূলি যিমান আছে সব মানে ধুনীয়া হৈছে, লাইট চাইট সব হৈছে, চাফ চিকুণ হৈছে, টাউনবিলাক শান্তি আমি পাইছোঁ, আমি বহুত পুৰস্কাৰ পাইছোঁ, সেইটো কথা বহুত ভাল হৈছে। দুবছৰ ভিতৰত বহুত কাম হৈছে, বহুত উন্নত হৈছে। বিধায়ক মানৱ ডেকাই মাত্ৰ দুটা বছৰতেই আনিলে উন্নয়নৰ জোৱাৰ। প্ৰায় 2,000 কোটি টকাৰ প্ৰকল্পৰ অনুমোদন কৰি দ্ৰুতগতিত কৰিছে কাম। লীলাবাৰীৰ বাইপাছৰ কাষত চলি আছে 140 কোটি টকীয়া ষ্টেডিয়ামৰ কাম, চলি আছে ISBT নিৰ্মাণৰ কাম, চুকলিপৰীয়াত চলি আছে অত্যাধুনিক 2টাকৈ প্ৰেক্ষাগৃহ নিৰ্মাণৰ কাম, চলি আছে ইন্দোৰ ষ্টেডিয়ামৰ উন্নীতকৰণ, চলি আছে জিলা পুথিভঁৰালৰ নৱ নিৰ্মাণ আৰু পদুম পুখুৰীৰ সৌন্দৰ্য বৰ্ধনৰ কাম। কম দিনতে বিধায়ক মানৱ ডেকাৰ ডাঙৰ সফলতা হ'ল কোনাখুটি দলঙৰ অনুমোদন। এই দলঙৰ কামো চলি আছে পূৰ্ণোদ্যমত। একেদৰে কাম চলি আছে ৰঙানদী পৰিয়াৰ আহাৰ খাৰকাটি ফটাখুটি দলঙৰ কাম, চলি আছে লুইত খাবলু দলঙৰ কামৰ DPR প্ৰস্তুতকৰণ, সমাপন হৈছে নকাৰী ৰেল ক্ৰছিঙত অভাৰব্ৰিজ নিৰ্মাণৰ DPRৰ কাম। আশা কৰা নাছিলোঁ, ক'ব গ'লে এই দুবছৰত গোটেই লখিমপুৰৰ যিবোৰ দুৰ্গম অঞ্চল সেইবোৰ তেওঁ যেনেকৈ মনোনিৱেশ কৰিছে, এটা লখিমপুৰ আটাইতকৈ দুৰ্গম অঞ্চলবোৰ এইটো কভাৰ কৰি লৈছে। যেনে গুৱাহাটী সোৱণশিৰি নদীৰ ওপৰত দলংখন আৰম্ভ কৰিবলৈ নিৰ্দেশনা দিছে, প্ৰায় 328,50,00,000 বাজেটৰ নিৰ্দেশনা দিছে, আৰু গুৱাহাটীত কুচকাৱাজ আৰম্ভ হৈছে, আৰু দৰগেৰ পৰা গুৱাহাটীলৈ যিটো ৰাস্তা এই দুবছৰ হৈছে, আমি এতিয়াহে গুৱাহাটীলৈ আমি যাব পাৰোঁ, আগত আমি নদী পাৰ নোহোৱাকৈ যাব নোৱাৰোঁ। তেওঁ অহাৰ পাছত, তেওঁ এই দুবছৰ কালৰ অহাৰ পাছতে আমি এতিয়া গুৱাহাটীলৈ নদী পাৰ নোহোৱাকৈ যাব পাৰোঁ। আৰু তাত দেখিব পাইছোঁ যে দৰগে টু গুৱাহাটী প্ৰায় 9 কিলোমিটাৰ, আৰু মহুৰা চাপৰিৰ পৰা আপুনি ধৰক সেই পূব তেলাহীলৈ 17 কিলোমিটাৰ ৰাস্তা, 10 কিলোমিটাৰ কমপ্লিট কৰিলে 7 কিলোমিটাৰ বনি আছে। গতিকে এই যে দুৰ্গম অঞ্চলবোৰ তেওঁ যেনেকুৱা ধৰণৰ কাৰ্য আৰম্ভ কৰিছে, জনসাধাৰণৰ কাম আৰম্ভ কৰিছে, আমি ধন্যবাদ জনাইছোঁ। বিধায়কগৰাকীয়ে মাত্ৰ দুটা বছৰতেই এক ডাঙৰ সপোন দিলে বাস্তৱ ৰূপ। উত্তৰ লখিমপুৰ মহাবিদ্যালয়ে লাভ কৰিলে বিশ্ববিদ্যালয়লৈ পৰ্যবসতি হোৱাৰ সুযোগ। আচলতে আমি কৃতজ্ঞ তেখেতৰ প্ৰতি, তেখেতে লখিমপুৰ সমষ্টিৰ লগতে আমাৰ মহাবিদ্যালয়লৈও যথেষ্ট ইতিবাচক পৰিৱৰ্তন তেখেতে কঢ়িয়াই আনিছে। আৰু আমি জানো যে মহাবিদ্যালয়খন বিশ্ববিদ্যালয় পৰ্যায়লৈ উন্নীত কৰাৰ ক্ষেত্ৰত তেখেতৰ যথেষ্ট অৱদান আছে, আৰু ইউনিভাৰ্চিটিৰ যিটো প্লেনিং, সেই প্লেনিঙক লৈ তেখেতে দিনে ৰাতিয়ে তেখেতে চিন্তা কৰিছে। লখিমপুৰ তাৰকা গৃহৰ শুভাৰম্ভ কৰাৰ লগতে ৰধলা পুখুৰীৰ সৌন্দৰ্য বৰ্ধন, ত্যাগ ক্ষেত্ৰৰ সৌন্দৰ্য বৰ্ধন, নিবনুৱা যুৱক যুৱতীক সংস্থাপন দিবলৈ ত্যাগ ক্ষেত্ৰত স্থাপন কৰে ফুড কোৰ্ট। নিবনুৱা সমস্যাৰ ক্ষেত্ৰত ছাৰে সকলোকে বহুত ধৰণে সহায় কৰে। আজি আপুনি লখিমপুৰত একদম ক্ষুদ্ৰতম দোকান এখনো যদি খুলিবৰ কাৰণে ছাৰক মাতে, ছাৰে খুব মানে আশ্বাস দিবৰ কাৰণে তাত যিমান ব্যস্ত চিডিলৰ মাজতো তেওঁ তাত গৈ উপস্থিত হয়, পদূলি কামবিলাক কৰিছে, আকৌ যি ৰাইজৰ যিটো যিবিলাক হি কৰিবলগীয়া হৈছে সহায় কৰিছে, এইবিলাক কৰিছে, চব কামেই কৰিছে, আমি সেইবিলাক দেখিছোঁ আৰু, দেখাটো ভালেই কৰিছে কাম যিখিনি কৰিছে। আমাৰ ৰাস্তা পদূলি আৰু যিখিনি আপোনাৰ জাবৰ জোথৰ চব ভালেই দেখিছোঁ, আৰু লাইট চাইট লাইট কিবা কিবি লগাইছে আৰু অলপ উন্নতিত অহা দেখিছোঁ। প্ৰতিপল সমষ্টিৰ উন্নয়নৰ বাবে উৎসৰ্গিত কৰা বিধায়ক মানৱ ডেকাই জাবৰ নিষ্কাশনৰ
অত্যাধুনিক প্রকল্প স্থাপন করে প্রশংসা লাভ করলে রাজ্যবাসীর। এই 14 সি ওয়ার্ডৰ যোনটো ডাম্পিং গ্ৰাউণ্ড সেইটো অতি সোনকালে ইয়াৰ পৰা নিয়া ব্যৱস্থা কৰিছে। ইয়াত কাম চলি আছে যিহেতু আপোনালোকে দেখিবলৈ পাইছে। আৰু আমাৰ 14 সি ৰাইজে আমাৰ মানৱ ডেকাক ডাঙৰীয়াক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছে। উত্তৰ লক্ষীমপুৰত কম দিনৰ ভিতৰতেই নিৰ্মাণ কৰা হ'ল 100টাৰো অধিক পথ। এতিয়াও চলি আছে বহু পথৰ নিৰ্মাণ। সমষ্টি গাঁৱে ভূঞে মুঠ 100 কিলোমিটাৰ পথ নিৰ্মাণৰ কাম চলি আছে আৰু নতুনকৈ অনুমোদন লাভ কৰিছে 80 কিলোমিটাৰ পথ। লক্ষীমপুৰ জিলা কাৰাগাৰক হাছৰালৈ স্থানান্তৰ কৰাৰ বাবেও পদক্ষেপ হাতত লৈছে বিধায়কগৰাকীয়ে। বিধায়কগৰাকীৰ দিনতেই লক্ষীমপুৰত শুভাৰম্ভ হ'ল মেডিকেল কলেজৰ, স্থাপন হ'ল টাটা কেঞ্চাৰ হস্পিটেলৰ। শেহতীয়াকৈ লক্ষীমপুৰত কাম আৰম্ভ হ'বলৈ গৈ আছে দন্ত চিকিৎসা মহাবিদ্যালয়, ছুপাৰ স্পেচিয়েলিটি হস্পিটেল, নাৰ্ছিং কলেজ। বিধানসভা সমষ্টিত সবচে ডাঙৰ সমস্যা এটা আছিলে নকাৰী আপোনাৰ ৰেলৱে ক্ৰছিং ওপৰত এখন অভাৰব্ৰিজ লাগে। আমি বহুত প্ৰতিবাদ কৰিছিলোঁ যিহেতু আপোনাৰ মেডিকেল কলেজলৈ এম্বুলেঞ্চ যায়, তাত এটা হেনা চাউনি আছে, লীলাবাৰী এয়াৰপৰ্ট আছে, বহুত যান জঁটৰ সৃষ্টি হৈ যায়। কিন্তু সেই আপোনাৰ উৰণীয়া সেতুখনৰ কাম কিন্তু বৰ্তমান আগবাঢ়িব ধৰিছে। আৰু ৰধৰা পুখুৰী, খাকাটি আপোনাৰ খাকাটি যিখন আপোনাৰ ৰঙানদ্বীপৰ দলং, খাকাটি দলংখনৰ কাম প্ৰায় 70% শেষ হৈ গৈছে। মানে আৰু লক্ষীমপুৰৰ প্ৰতিটো ৰাস্তা কেঁচা ৰাস্তা নাইকিয়া হ'ল, প্ৰতিটো ৰাস্তা আজি পকা হৈ গ'ল। আৰু তেখেতে ৰংগমঞ্চ, যিবোৰ আমাৰ ৰাজহুৱা অনুষ্ঠান পাতিবলৈ ৰংগমঞ্চৰ প্ৰয়োজন, প্ৰায় 20-25টা ৰংগমঞ্চৰ আপোনাৰ উন্নয়নৰ কাম কৰা দেখা গৈছে। তেখেত এম এল এ হোৱাৰ পৰা এতিয়ালৈকে অকল মিউনিচিপালিটি এৰিয়াতে 100ৰ ওপৰ ৰাস্তা হৈছে, আৰু ৰাস্তা বনি আছে। আৰু তেখেতে আৰু ফাণ্ড আনিছে, আমাক মিউনিচিপালিটিক অৰ্ডাৰ দিছে যে প্ৰতিটো ৰাস্তা ধৰিবলৈ। গতিকে আমি আশা কৰিছোঁ তেখেতৰ আণ্ডাৰত আমি আৰু উন্নতি হ'ম লক্ষীমপুৰ। মাত্ৰ 2 বছৰত সমষ্টিৰ প্ৰান্তে প্ৰান্তে উন্নয়নৰ ধাৰা বোৱাবলৈ অপ্ৰাণ চেষ্টা কৰিছে বিধায়ক মানৱ ডেকাই। বিধায়কগৰাকীৰ এনে উন্নয়নমুখী যাত্ৰালৈ শুভেচ্ছা জনালোঁ লক্ষীমপুৰ টুডে পৰিয়ালৰ ফালৰ পৰা। ব্যুৰো ৰিপৰ্ট, লক্ষীমপুৰ টুডে।